ৰকষ্টাৰ অৰুণদাস আৰু নাই ৭১ বছৰ বয়সত শেষ নিশ্বাস ত্যাগ দৰদী শিল্পীগৰাকী। নিভৃতে নীৰৱে আঁতৰি গ'ল লিজেণ্ড অৱ নাইণ্টিজ অৰুণদাস। ৯০ দশকত গীটাৰৰ ঝংকাৰ, ড্ৰামৰ প্ৰাণ প্ৰাচুৰ্যৰে অসমজুৰি বৈ আছিল অৰুণদাসৰ দৰদী কণ্ঠ। তেতিয়াই বিপুল জনপ্ৰিয়তা অৰ্জন কৰিছিল দৰদী শিল্পীগৰাকীৰ গানে। ৰকষ্টাৰ অৰুণদাসক এবাৰ চুই চাবলৈ মঞ্চত হেতা ওপৰা লাগিছিল অনুৰাগে। সৰু একেবাৰে সৰু কালৰ আমি তেনেকৈ গীতবোৰ শুনি শুনি অৰুণদাৰ হোষ্টেলত গৈ জুমি জুমি চাওঁগৈ, গীটাৰ বজাই থাকে, গীটাৰ বজাই এই গীতবোৰ তেতিয়া যুগময় যিবিলাক গীত, সেই গীতবিলাক তেতিয়াই মানে আৰম্ভ হৈছিলে। তেওঁৰ প্ৰত্যেকটো গানেই সেইটো সময়ৰ ডেকা ল'ৰা, এতিয়া যি ছাপোজ বয়সো হৈছে, তেওঁলোকে জানে তেমন অৰুণদাৰ অমুক গানটো, তমুক গানটো, আৰু বিশেষকৈ অৰুণদাৰ গানবিলাক আছিলে সকলোৱে জানে যে প্ৰেমৰ গান। নিৰবেদনাত কাটৰ প্ৰেমিকে অৰুণদাসৰ গান আওৰাই পাৰ কৰিছিল উজাগৰি নিশা। প্ৰেমিকালৈ লিখা চিঠিত ঠাই পাইছিল চিৰসেউজ গীতৰ বহু পংক্তি। তেনেকৈ জনপ্ৰিয় হৈ পৰিছিল প্ৰেম হ'ল এজুপি কাঁইটৰ জোপোহা, তুমি জানো জানা শুন, ভুল নুবুজিবা তুমি আদি গীত। প্ৰেম আৰু বিৰহক শব্দৰ সজাত বন্দী কৰি শ্ৰোতাৰ মন মগজুত গানেৰে প্ৰথিত কৰিছিল অৰুণদাসে। গানৰ দৰেই অৰুণদাসে মনতো কঢ়িয়াই লৈ ফুৰিছিল এসাগৰ বিষাদ। সেই বিষাদে খেয়ালি মনৰ শিল্পীগৰাকীক কৰি তুলিছিল বিদ্ৰোহী। দিন বাগৰাৰ লগে লগে অভিমান বাঢ়িছিল অৰুণদাসক। গানে শত সহস্ৰজনক সন্তুষ্টি দিয়া অৰুণদাস নিজে আছিল অস্থিৰ। সেই অস্থিৰতাই অশান্ত কৰিছিল শিল্পীগৰাকীক। বেহিচাপী জীৱনত অভ্যস্ত হোৱাৰ বাবে আৰ্থিক অনাটনতো ভুগিছিল। যোৰহাট কৃষি বিশ্ববিদ্যালয়ৰ একালৰ প্ৰতিভাৱান ছাত্ৰগৰাকীয়ে হাহাকাৰ কৰিবলগীয়া হৈছিল এসাঁজ ভাতৰ বাবে। আনৰ ওচৰত হাত পাতিবলগা হৈছিল কেইটামান টকাৰ বাবে। শ্ৰোতাৰ ৰুচি সলনিৰ লগে লগে বহুজনে পাহৰি গৈছিল অৰুণদাসক। গতি বেগতিক দেখি মুম্বাইলৈ ঢাপলি মেলিছিল অৰুণদাসে। কিন্তু ছাত্ৰাৱস্থাৰ পৰাই শৃংখলাবদ্ধ জীৱন যাপন নকৰা অৰুণদাসক বান্ধি ৰাখিব নোৱাৰিলে মুম্বাইৰ প্ৰফেচনেল সংগীত জগতেও। পুনৰ গুৱাহাটীলৈ উভতি আহিল, সংসাৰৰ বান্ধোনত বান্ধ খালে শিল্পীগৰাকী। অৱশ্যে বিয়াৰ পাছতো সুশৃংখল নহ'ল ৰকষ্টাৰ অৰুণদাসৰ জীৱন। মই প্ৰায় আঢ়ৈটা বজালৈকে শুৱাই নাই, অলপ চকু লাগিলে বোলো বাথৰুম গৈ আহোঁ, তাৰপৰা দেখিছোঁ ভৰিখন বিচনাৰ পৰা বাহিৰত পাৰ হৈ আছে। মাতিছোঁ বোলো নাই, মাত চাত নাই, উশাহ লোৱা নাই। কৰোণাই কাহিল কৰা দেহাৰে গুৱাহাটীতে জীৱনৰ যুঁজ চলাই গ'ল শিল্পীগৰাকীয়ে। শেহতীয়াকৈ ৰোগে বিচনা ল'বলৈ বাধ্য কৰিলে লিজেণ্ড অৱ নাইণ্টিজ অৰুণদাসক। সৰু মটৰীয়াৰ একোথৰীয়া ঘৰখনত বাৰ দিন ধৰি শয্যাগত হৈ থকাৰ পাছত অৱশেষত জীৱন যুঁজত হাৰ মানিলে চিৰসেউজ শিল্পীগৰাকীয়ে। দেওবাৰে পুৱা 4:35 কেতিয়াও উভতি নহা বাটেৰে গুচি গ'ল অসমৰ ৰকষ্টাৰ অৰুণদাস। ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।